দুইজনৰ মাজত অভিমান আছে এই কাৰণে কেছাহি থানা পালে আহক নহলে আমি বুজাই বহাই কিবা এটা কৰো আমাক বুজাই বুজাই মই কিছুমান কথা নিজে বুজি নোপোৱা হৈ গৈছো কোনবোৰ কথা মই সহি নকৰাকৈ মই সহি কৰা ফৰ্ম কেনেকৈ লাইফ ইনচুৰেঞ্চ পালেগৈ আমি ভাবিম এতিয়া আহক নহয় ভাবিম নহয় কথাটো উলিয়াব লাগিব আচল ৰহস্যটো ভাত কাপোৰ দিলে এগৰাকী মাইকী মানুহৰ কাৰণে গিৰিয়েকৰ সকলো দায়িত্ব শেষ হৈ যায় নেকি কি কথা ক'বলৈ আহিছ এজনী মাইকী মানুহ হিচাপে এটা বাচ্চা জন্ম দিয়াৰ দায়িত্বটো আছিল নে নাই অঁ আছিলে কিন্তু বাচ্চা জন্ম দিব নোৱাৰাটো মোৰ দোষ নেকি বাৰে বাৰে একেটা কথাকে কৈ কি প্ৰমাণ কৰিব বিচাৰিছ তাৰমানে সকলো দোষ মোৰ অঁ সকলো দোষ তোমাৰ ইয়াৰ আৰু বেলেগে কি প্ৰমাণ কৰিবলগীয়া আছে চকুৰ সন্মুখত সকলো প্ৰমাণ হৈয়ে আছে পৰিষ্কাৰ কৰিব লাগে মানে ছাৰ এটা কেঁচুৱা জন্ম দিব নোৱাৰাৰ বাবে ই আৰু ইয়াৰ ঘৰৰ মানুহে মিলি মোক বহুতো অত্যাচাৰ কৰিলে মই ভাবিলোঁ দুখ মোৰেই এটা কেঁচুৱাৰ কাৰণে সি এজনী মানুহক বিয়াও পাতিলে কিন্তু পাছতহে গম পালোঁ বাচ্চা জন্ম দিব নোৱাৰাটো দুখ মোৰ নহয় দুখ তাৰ কেনেকৈ গম পালে তেখেতৰ বুলি কাৰণ ই এতিয়া যোনজনী মানুহ বিয়া পাতি আনিছে তাইৰো বাচ্চা হোৱা নাই সেইটো কি ডাঙৰ কথা তেখেতে এতিয়া বিয়া পাতি অনাগৰাকীও আপোনাৰ দৰে সন্তান জন্ম দিব পৰা ক্ষমতা নাথাকিবও পাৰে নহয় ছাৰ সি যিজনী মানুহ বিয়া পাতিছে তাই ডিভৰ্চী তাই দুটি সন্তান আছে আৰু তাই যদি দুটা সন্তান থাকিব পাৰে আগৰ হাজবেণ্ডৰ পৰা তেন্তে তাই দুবছৰ ধৰি ইয়াৰ ফালৰ পৰা কিয় একো নাই এইবোৰ কাৰ দোষ ছাৰ আৰু এইবোৰ কথা কোৱাৰ বাবে সি মোক ঘৰৰ পৰা গতিয়াই বাহিৰ কৰি দিছে মিষ্টাৰ খুৰুজ কথাবোৰ সঁচাই হয়নে হয় ছাৰ সন্তান জন্ম দিব পৰা ক্ষমতা মোৰ নাই সেই কথাটো আপুনি কেতিয়া গম পালে 15 দিনমানৰ আগৰ কথা এই কথাটো লৈ যেতিয়া দুৰ্গাই ঘৰত অশান্তি কৰিবলৈ ল'লে মই ডক্টৰৰ ওচৰত মনে মনে পৰীক্ষা কৰালোঁ আৰু গম পালোঁ এই কথা জনাৰ পাছতো তুমি মোক ইমান অত্যাচাৰ কৰিলা কিয় এনেকুৱা কৰিলে খুৰুজ ছাৰ কোনো মতা মানুহে নিজে সন্তান জন্ম দিব নোৱাৰা কথাটো সহজভাৱে ল'ব নোৱাৰে ছাৰ ৰাইট আচলতে আমি মতা মানুহবিলাক বৰ অহংকাৰী আমাৰ অক্ষমতাৰ কথাবিলাক আমি মানি ল'বলৈ টান পাওঁ সেইকাৰণে মহিলাগৰাকীৰ ওপৰত আমি সকলো দুখ চাপি দিওঁ এইটো কিন্তু ভাল কথা নহয় যিজনী মানুহে জন্ম দিয়া মাক দেউতাককো এৰি থৈ বেলেগ এজন অচিনাকি মানুহৰ লগত গোটেই জীৱন কটাম বুলি আগুৱাই আহে সেইজনী মানুহক মিছাকৈ অপবাদ দিয়াটো জানো ভাল কথা কেতিয়াও ভাল কথা নহয় ছাৰ এয়া পাপ মহাপাপ ছাৰ মই আজি সকলো বুজি পালোঁ দুৰ্গাৰ লগত মই আৰু এনেকুৱা ব্যৱহাৰ কেতিয়াও নকৰোঁ ছাৰ মোক ক্ষমা কৰি দিয়া দুৰ্গা হ'ব দিয়া তুমি যে নিজৰ ভুল বুজি পালা সেইটোৱে বহুত আজি তুমি মই ৰত্না আমি সকলো মিলি থাকিম ব'লা আহিছোঁ ছাৰ ছাৰ আহিছোঁ আহিছোঁ ঠিক আছে যোৱা সঁচাকৈ ভাল লাগিছে দেই কেছটো যে ছল্ভ কৰি দিলে ছাৰ কিন্তু মোৰ মনটোহে ভাল নহয় কিয় বাৰু আরে মই সহি নকৰাকে কেনেকৈ পটককে আহি আছো ৰ ৰহস্যটো কি বাৰু উচ্চন হব কলিয়াবৰ 3 নম্বৰ বৰগুলি গাঁও খহনীয়াই কাল ৰূপ ধাৰণ কৰিছে কলিয়াবৰত লৈতৰ বুকুত জাল যোৱাৰ পথত কৃষি বান সেলফি তুলি আছিলো কিহৰ ফুটি এনেই সেলফি উঠি থাকো সেই থানাৰ কাম চাম বাদ দিয়ক মই অকলে কৰিম নাই মেডাম কৰো ৰব সেলফি উঠে চানটো ভাল বিৰাট ব্ৰাইট ফটো ভাল হ'ব তুলি চাওঁচোন Thank you.
কাল রূপ ধারণ করেছে কলিয়া বরত লৈতর ভুকত জাল যার পথত কৃষি বান খহনীয়া রুটিবলৈ তৎপর হল রাজ্যের জলসম্পদ বিভাগ জিওবেগ নদীর ভুকুত পেলায় কৃষি বান রক্ষার চেষ্টা বিভাগটোর কিয় কান্দিছ বানপানীত মানুহৰ অৱস্থাবিলাক দেখি দুখ লাগিছে অ ভণ্টি রূপ ধরি লৈ কাকনো বারে বারে খেদিছ হির হির হব দে কাল রূপ ধরি লৈ কাকনো বারে বারে খেদিছ মেথাই খনায়া মানজা থারকে নংলাই গদনায়াও চুপ এটো লয়া 500 টাকা খুচরা হবো হবো 490 মুক দিওক মই 500 টাকা দিম দি আছরো ও আরে ওই রাকে ওই আপনার গাওয়া শুনা পাই মোরও গা উঠি গেল এনেকে 16 বছরে ডাকাতো গা উঠি যাবলে কিয় তো আর মেডামে লইত বুলিয়া বান গাওয়া নাছিল সেই কারণে হে গাইছো আমি চারিও ফালে বানপানী হওয়ার কারণে হে সেই গানটো গাইছো লুইটর বলিয়া বানে মানুহৰ জীৱনলৈ হাহাকাৰ মাতি আনিছে সেইবাবে সেই গানটো গাইছো আপোনাৰ নৃত্য গীত কৰিবলৈ কি দৰকাৰ ইনে দে মানুহটো বুৰলুং বুথুৰ দিনৈ নং মান জাক বৰলিয়া সুবুংনি জিউ লাগৰা বুৰলুং বুথুৰ দিনৈ নং মান জাক বৰলিয়া সুবুংনি জিউ লাগেরা মানে নংহা অন্যায় গয়া আপনি মানে তো নাকি হ্যাঁ ফটুয়া নাকি আরে মই কি করি কি করলে খুঁজেছে এনেকে মানুষ পাঁচফালের পর মাতে নাকি আরে তুমি পয়সা নিদে কারণে হ্যাঁ পিছফালের পর মাতিছো পানি পয়সা মর নিদো আরে কিয় সাম ভরিটো ধরে টানি দিও ইসরা বানপানী সকলো শেষ কৰি দিলে সেইকাৰণে মই পানী পইচা নিদিওঁ ইয়াকো কি কথাটো কৈ থৈ গ'ল ঐ ৰাকে ঐ ৰাকে ৰ'ব আছে ৰ'ব ৰ'ব এনেকে ধেমালি কৰাকে তই পানী বটল নলাত পেলাই দিবি ঐ ধেমালি নকৰিবা পেলাই দিম কি নেপেলাবা নে ৰ'ব আছে ৰ'ব এফালে হা এফালে আছো না বুরলুং বুথু রই গল কিয় বানপানীর উপরে নহয় জানো গানটো হয় মেডাম মই নিজে লিখা আৰু সুৰ কৰা বা আপুনি গানো লিখে এখেত এক্সপাৰ্ট মেডাম হয় নেকি ভেৰি গুড মেডাম এখেত সবতে এক্সপাৰ্ট খালি ডিউটিটোৰ বাহিৰে মেডাম আপোনাৰ লগত মোৰ বিশেষ কথা এটা আছিল
আপোনাৰ পৰা পাৰমিশ্বন এটা লাগে। পাৰমিশ্বন? ইয়েছ মেম। কৰব। আপুনি গ্লাছ পিনি আছে। চকুত কিবা প্ৰবলেম হৈছে নেকি? মেডাম চকুৰ অলপ ইনফেকচন আছে। এগাহ ডক্টৰে গ্লাছখন পিনি থাকিব দিছে। ও। মুঠতে মই আপোনাক পানী বটলৰ পইচা নিদিও বুলি কৈছো মই নিদিও। ও, আৰে কি কি পানী দিবা? হে সমাদা, অসমত এটা কেৱল বাঢ় আৰু বাঢ়, বানে সকলো বিধ্বস্ত কৰি দিছে। তেনেকুৱাত আপুনি খোৱা পানীৰ পইচা বিচাৰিছে? আৰে খোৱা পানীৰ লগত আকৌ বানপানীৰ কি ৰিলেচন আছে? এইটো মোৰ বিজনেছ হয় না। তাকেইটো কৈছো, অসমততো ইমান দিনে বানপানীৰ নামত বিজনেছে চলিলে। এম এল এ, এম পি, মিনিষ্টাৰ, ঠিকাদাৰ সকলেতো ইমান দিনে বিজনেছে কৰিলে, তাৰ মাজতো আপোনাক খোৱা পানীৰ পইচা লাগে? মই সেইবোৰ বুজি নাপাওঁ, মোক পইচা লাগিব। আগতে বানপানী সমস্যা সমাধান কৰক, তাৰপিছত খোৱা পানী পইচা দিম নিজৰ বুলি। অ, বানপানী সমস্যা সমাধান কৰিবলৈ মই এম এল এ নে মিনিষ্টাৰ? তাকেতো কৈছো, আপুনি দোকানী, আপুনি দোকানী হৈ দস্তকীয়া পানী বটল এটা সেই বানপীড়িত অঞ্চললৈ ডনেট কৰিব নোৱাৰে? ইনচে মিলি, এই কথাটোকে তুমি প্ৰথমতে ক'ব নোৱাৰিলা। এটা পানী বটল কি, মই দহটা দিলো হয়। সঁচা? অঁতো অঁ, কৰ্মদা আপোনাৰ দোকানত চোৰ সোমাই পইচা পাতি চব লণ্ড বন্ধ কি? ৰ মই গৈ আছো। চেচ মই কি হ'ল, কি হ'ল মাৰিবলৈ আহিছা? অভদ্ৰ, অলগদ্ৰ! এই দহটকীয়া পানী বটলৰ পিছা কৰি থাকোঁতে গোটেই চিপ্ছৰ কাৰ্টনে উঠাই লৈ গ'ল চোৰে। চোৰে? অঁ। অ' মাই গড, আপুনি মোৰ পিছে পিছে কিয় আহিছিল কওক? সমতাক এই বস্তুটো মৰম লাগে, যিমান অসভ্য অভদ্ৰ বুলি গালি নাপাৰক কিয়, কিন্তু তুমি সম্বোধনটো এৰা নাই দেই নিজৰ বুলি। চুইমিং পুল খুলিবি? হয় ছাৰ। বানপানীৰ পৰা মানুহক ৰক্ষা কৰিবি? হয় ছাৰ। ছাৰ মই আপোনাক বেছি ধৰা নাই, 20,000 এটা ধৰিছো। কিহৰ কাৰণে? ছাৰ চুইমিং পুলৰ সাহায্যৰ কাৰণে নিজৰ বুলি। ছাৰ এই চাইনবোৰ্ডখনত আপোনাৰ নামটো ডাঙৰকৈ ৰাখিব ছাৰ, আৰু ফটোখনো পাৰিলে লগতে দি দিম। আৰু শুভ উদ্বোধনৰ দিনা আপোনাক এখন ধুনীয়া ফুলাম গামোচা দিম নিজৰ বুলি, আৰু খৰা এখনো দিম ছাৰ। হয় ছাৰ। পইচাটো এতিয়া দিবনে ছাৰ? বোলা ছাৰ পইচাহে বিচাৰিছিলো, পিতৰ ঘৰ আছিলো, মই অকলে ফচি গলো দেখোন। মোক কৈ থাকো ছাৰ, এতিয়া কিছুমান যে ইহঁতৰ মূৰত আহে নহয়, ননচেন্স। মেডাম, বানপীড়িত লোকৰ সাহায্যৰ বাবে আমাৰ ষ্টাফৰ পৰা এদিনৰ চেলাৰী চি এম ৰিলিফ ফাণ্ডত দিয়াৰ কথা ভাবিছো। ৱাহ, দেটছ ভেৰি গুড। পানী গিলাচ আনিব দিলো, আনিয়ে পোৱা নাই, কি কৰিব থাকে? এইখিনি তল দ আছে অলপ। কি কৰিছ এইবোৰ? প্ৰেক্টিচ। কিহৰ প্ৰেক্টিচ? এই সাঁতোৰা প্ৰেক্টিচ কৰি আছো। কি, তই পাকাখনত সাঁতোৰা প্ৰেক্টিচ কৰিছ? অ, তেতিয়াহে পানীত কাটিব পাৰিম। হে ভগৱান, পানী আনিলি নে? দে এই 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 খাগৰিয়া, কি কথা আছিলে কওক। মেডাম, মই এটা কথা ভাবিছো। কওকচোন। ইনফেক্ট মই এটা ডিচিশ্যন লৈছো, আপোনাৰ খালি পাৰ্মিশ্যনটো লাগে। অফকোর্স। মেডাম, বানপীড়িত লোকৰ সাহায্যৰ বাবে আমাৰ ষ্টাফৰ পৰা এদিনৰ চেলাৰী চি এম ৰিলিফ ফাণ্ডত দিয়াৰ কথা ভাবিছো। ৱাহ, দেটছ ভেৰি গুড। মই চেক ৰেডি কৰিছো মেডাম। ভেৰি গুড ডিচিশ্যন, মই মোৰ 7 দিনৰ চেলাৰী চি এম ৰিলিফ ফাণ্ডত জমা দিম। দিয়ক চেকখন, দিয়ক। মই চি এম অফিচলৈ গৈ চেকখন জমা দি থৈ আহোঁগৈ। হ'ব মেম। আপুনিও যাব নেকি মোৰ লগত? আপুনি গ'লে মই নগ'লেও হ'ব নেকি মেডাম? ঠিক আছে, ঠিক আছে মেডাম। খাৰঘৰীয়া। মেডাম, প্ৰাউড অফ ইউ এণ্ড ইয়ৰ ষ্টাফ। থেংক ইউ মেম। ৱেল ডান। অসমত
মানে গাড়ি বাইক যিমানখিনি শিকিব নালাগে তাতকে ইম্পর্টেন্ট হচ্ছে খাতুর শিকাটো কিয় বা এতিয়া অসমত যতে ততে বানপানী গতিকে জীবনটো রক্ষা করবর কারণে সাঁতোরটো শিকিব লাগিব কথাটো অবশ্যই হয় কিন্তু তোর যদি সাঁতোর শিকিবলে মনেই গৈছে এই পাকার শিকাতকে যা সুইমিং পুলত শিকে মূরত পানি ঢালি দিলেও তো এটা কিন্তু বেয়া পোৱা নাই কারণ তোর ভাল এটা প্রডাক্ট মোক দিলি বাৰু মই আহ ময়ো বাৰু সাঁতোরটো শিকি লওয়াই ভাল হব নেকি ন